নমস্কার স্যার, কন্টেস্ট্যান্ট নাম্বার 40 লীনাক্ষী পাটগিরি, ঘর কত তোমাৰ? স্যার বাহবাড়ি। বাহবাড়ি, ঠক ধরা বাহবাড়ি। আচ্ছা, কেনেকুৱা লাগিছে আজি খোজকাঢ়ি? খুব ভাল লাগিছে স্যার। তোমালৈ মই দুটা পোনপটীয়া প্ৰশ্ন কৰিম। প্ৰথম কথা, ৰাভা আশ্ৰমৰ মুখ্য কাৰ্যবাহী সদস্যজনৰ নাম কি? মাননীয় শ্ৰীযুত টংকেশ্বৰ ৰভা ডাঙৰীয়া। আচ্ছা, তুমি কি পঢ়ি আছা? মই বিএসসি এক সেমিস্টাৰ পঢ়ি আছো। গতিকে গ্ৰেজুৱেট হবাই আৰু, নহয় জানো? হয় স্যার। এতিয়া মই তোমাক এটা প্ৰশ্ন কৰিব খুজিছোঁ, যে এই যে ৰাভা কালচাৰেল ফেষ্টিভেল, মানে ৰাভা সাংস্কৃতিক সমাৰোহ, আৰু এই সমাৰোহৰ লগত সংগতি ৰাখি আজিৰ এই মিছ ৰাসংচিনী দৰাই যি অনুষ্ঠান অনুষ্ঠিত হৈছে, তোমাৰ দৃষ্টিত এই অনুষ্ঠানটোৱে ৰাভা জাতিৰ কৃষ্টি সংস্কৃতিৰ উত্তৰণ কেনেকৈ সহায় কৰিব? তোমাৰ যিখিনি চিন্তা বা তুমি যি ভাবা সেইটোকে কোৱা, ভুল শুদ্ধ বুলি কথা নাই। ধন্যবাদ স্যার প্রশ্নটির বাবে। আমার রাভা যেতিয়া কিবা এখন অনুষ্ঠান হয়, তেতিয়া নিশ্চয় আমি আগুয়াহু, আমার সংস্কৃতি প্রদর্শন করু, নাচ গান, আৰু তেতিয়া বাহির মানুষগুলো জানে আসলতে সংস্কৃতিনো কি হয়। যেনেকে সাপোজ এতিয়া ইয়াত ৰেণু বিন্দু হাসু যেটা উৎসব হয়েছে, বহুত বাহিৰৰ বাহিৰৰ মানুষ চাবলে আহিছে। আজি আমি ইয়াত ৰেম্প ৱাক কৰিছোঁ, আমাৰ আ অলংকাৰ কি, আমাৰ সাজপাৰটো কি, উৎসৱটোনো কি, সেইটো বুজি পাইছে, জানিবলৈ উৎকৃষ্ট হৈছে। আৰু আমি যেতিয়া এতিয়া আমি উঠি অহা যুৱ প্ৰজন্ম, গতিকে আমি আমাৰ সংস্কৃতি ধৰি ৰাখিব লাগিব। আৰু মই এটা মোৰ ইচ্ছা আমাৰ ৰাভা জাতিটোক ৰিপ্ৰেজেণ্ট কৰা বাহিৰলৈ যাতে সকলোৱে জানে, এইখিনিয়ে স্যার। তোমাৰ এনেকুৱা কি বিশেষ গুণ আছে যিটোৰ দ্বাৰা আজি দৰ্শকক তুমি মানে ভাল লগাব খোজা? স্যার, মই সত্ৰীয়া নৃত্য কৰোঁ। এক মিনিট, এক মিনিটত হ'ব স্যার? ঠিক আছে, যিকোনো এটা ক্লাছিকেল গান লগাই দিব। সকলোৱে আহি পেলাই নমস্কাৰ দি নিজৰ নামটো ক'ব হা? ধন্যবাদ লীনাক্ষী পাটগিৰি, ওয়েল পারফর্ম, থ্যাংক ইউ।